ছয়গাঁৱত কপ চিৰাপসহ তিনিজন আটক। ছয়গাঁও আৰক্ষীয়ে বুধবাৰে চলোৱা এক অভিযানত বৃহৎ পৰিমাণৰ কপ চিৰাপসহ তিনিজন ব্যক্তিক আটক কৰে। ছয়গাঁৱৰ নিকটৱৰ্তী চন্দিকা চক আৰু কুকুৰমাৰা জিয়াকুৰ ৰিজাৰ্ভত আৰক্ষীৰ গোপন খবৰৰ ভিত্তিত এই অভিযান চলাইছিল। আৰক্ষীৰ অভিযানত বৃহৎ পৰিমাণৰ নিষিদ্ধ কপ চিৰাপ জব্দ কৰাৰ লগতে নিষিদ্ধ কপ চিৰাপ সৰবৰাহকাৰী আৰজু আলী, পিয়াৰুল আলী, ছফিৰ আলীক আটক কৰে। আৰক্ষীয়ে প্ৰথমে পালছাৰ বাইকসহ চন্দিকা গেটৰ পৰা ধুমগাৰা ছফিৰ আলী নামৰ ব্যক্তিজনক 120টা কপ চিৰাপসহ আটক কৰে আৰু তাৰ পিছতে জিয়াকুৰৰ পৰা অন্য দুজনক বৃহৎ পৰিমাণৰ কপ চিৰাপসহ আটক কৰে। ছয়গাঁৱৰ পৰা লুইত চন্দ্ৰ খালৰ ৰিপৰ্ট, অল আছাম নিউজ 30। তোর গাড়িখান আগে দে, নাহলে আকো এইখান গাড়ি ভিডিওতে আই দেখবো। বেশি বেকত নাইবি তুই। নিয়ে